হাই গাইজ, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই কাজিৰঙাৰ ইতিহাসৰ বিষয়ে ক'ম। কাজিৰঙা কেতিয়াৰ পৰা আৰম্ভ হৈছিলে, ইয়াৰ প্ৰস্তাৱ কোনে প্ৰথমতে দিছিলে, ইয়াৰ এটা সুদীৰ্ঘ ইতিহাস আছে, সেই বিষয়ে ক'ম। সকলোৱে মোৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে, লগতে থকা বেল আইকনটো ক্লিক কৰি দিয়ে। ব'লক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কাজিৰঙাৰ ইতিহাস বহুত পুৰণা। ইংৰাজসকলৰ ৰাজত্বৰ দিনতে ইয়াক প্ৰথমতে আৰম্ভ কৰা হৈছিলে। কাজিৰঙা সুৰক্ষাৰ ব্যৱস্থা কৰা হৈছিলে যেতিয়া কাৰ্জন আছিলে অসম ইণ্ডিয়াৰ গৱৰ্ণৰ, তেতিয়া তেওঁৰ পত্নী মেৰি কাৰ্জন এবাৰ এই অসমৰ ফালে ফুৰিবলৈ আহিছিলে, আৰু তেতিয়াই সেই কাজিৰঙাত এটা জন্তু দেখিছিলে। সেই জন্তুটো দেখি তেওঁ আপ্লুত হৈ পৰিছিলে। সেই জন্তুটোৱে হৈছে এশিঙীয়া গঁড়। তেওঁ গৈ পেলাই হাজবেণ্ডক ক'লে যে এই অঞ্চলটো সুৰক্ষা কৰিব লাগে, যিহেতু ইয়াত বহুত ধুনীয়া জন্তু জীৱ জন্তু বাস কৰে। সেইমতে কাৰ্জনেও চিন্তা চৰ্চা কৰি সেই 1905 চনত প্ৰস্তাৱ আগবঢ়ালে যে কাজিৰঙা সুৰক্ষা কৰা হ'ব বুলি। 232 কিলোমিটাৰ স্কোৱাৰ কিলোমিটাৰ ভূমি। 1908 চনত কাজিৰঙাক ফৰেষ্ট ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হ'ল। তাৰপিছত লাহে লাহে ক্ৰমান্বয়ে গৈ 1916 চনত গেম চেঞ্চুৰী হিচাপে কাজিৰঙাক ঘোষণা কৰিলে। 1938 চনত কাজিৰঙা প্ৰটেকশ্যনৰ কাৰণে তাত চিকাৰ কৰা নিষেধ কৰি দিলে। 1950 চনত কাজিৰঙা লাইফ ৱাইল্ড লাইফ চেঞ্চুৰী হিচাপে ঘোষণা কৰা হ'ল। 1974 চনত চেণ্ট্ৰেল গভৰ্ণমেণ্টে 430 স্কোৱাৰ কিলোমিটাৰ এৰিয়াক কাজিৰঙা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিলে। আৰু 1985 চনত কাজিৰঙাক ডিক্লেয়াৰ কৰিলে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ইউনেস্কোৱে। কাজিৰঙাৰ ইতিহাসৰ এই চমুকৈ মই ইমানেই ক'লোঁ। ইতিহাসৰ বিষয়ে সকলোকে জনালোঁ। মোৰ ভিডিঅ'টো যাতে চাই চবেই ভাল পায়, আৰু মোৰ ভাল লাগিলে যদি কমেণ্ট কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।